আমি আহিছিল তেতিয়া মই কৈছিল ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া তেখেতে মই অনুরোধ কৰিছো যে হে রাস্তা হলে ডকমকা তুরংমুয়ের রাস্তা সেইটি যদি আপনি উপহার দিলে রাইজক খুব ভাল পাব। তেতিয়া ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া কৈছে হে রাস্তা আপনাদের ডক্টর হে রাস্তা মই বনাই দিম কিন্তু আপনাদের কাঁচে রং পিপি বাইদক বিপুল ভূর জয়যুক্ত করব লাগে বলে কৈছে। তেখেতর প্রতিশ্রুতি মতে যে ন্যাশনাল হাইওয়ে 37 রংমংওয়ে আর রঙাগড়া আর বালিজুড়ি আর কালিভেটি বিশারপ আর ভিলুঘাট আর ডকমকা রাস্তা টোটেল 92 কিলোমিটার টকা আর টকা হয়েছে 338 ক্রোর 48 লাখ টাকা স্যাংশন হয়ে গেল। এটা টেন্ডার কল করা হব অহা বছর ইংরাজি নতুন বছর পিছত কাম আরম্ভ হব। অসমৰ চিফ মিনিষ্টাৰৰ অহা কনফাৰ্ম, মেঘালয় চিফ মিনিষ্টাৰৰ অহা কনফাৰ্ম আৰু লগতে আমাৰ নাগালেণ্ড চিফ মিনিষ্টাৰৰ মোৰ লগত কথা পতা তেওঁ কনফাৰ্ম। গতিকে আমি নৰ্থ ইষ্টৰ যিমানখিনি চিফ মিনিষ্টাৰ আছে তেওঁলোকৰ আমি নিমন্ত্ৰণ কৰিছোঁ আৰু ভাৰতৰ ৰাষ্ট্ৰপতিৰ আমি নিমন্ত্ৰণ কৰিছোঁ, আমাৰ ফালৰ পৰা নিমন্ত্ৰণ কৰিছে আৰু লগতে ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াৰ পৰা তেখেতে লিখিত হিচাপে তেখেতক দিয়া হৈছে। বিজয়ৰ আঁচনি সভাত, সেই আঁচনি সভাত আমি একতা বিজয় আঁচনিৰ সভাত, সেই সভাত আমি কিছুমানৰ আমি ঘোষণা কৰিছোঁ ৰাইজৰ আগত। কাৰণ যোৱাবাৰ কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল নিৰ্বাচন সময় মই আৰু ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া আহিছে ৰংমংগৈ, সেই সমষ্টিত আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীত বিপুল ভূঁৰ জয়যুক্ত কৰা স্বাৰ্থত আমি আহিছিলোঁ। তেতিয়া মই কৈছিলোঁ আৰু ডক্টৰ হিমন্ত বিশ্ব শর্মা ৰিকুৱেষ্ট কৰিছোঁ, অনুৰোধ কৰিছোঁ যে বালিজুৰি নেশ্যনেল হাইৱে 39 বালিজুৰি ৰংমংগৈ টু ডকমুকালৈকে ৰাস্তা টোটেল 92 কিলোমিটাৰ হ'ব, সেই ৰাস্তাটো তেখেতে উপহাৰ দিয়া হৈ গ'ল, এতিয়া সোনকালে টেণ্ডাৰ কৰ কৰা হ'ব। সেইটো টোটেল 338 ক্ৰ'ৰ 48 লাখ চেংচন কৰা হৈ গ'ল অসম চৰকাৰৰ পৰা, অসম মেলা জৰিয়তে সেইটো চেংচন কৰা হৈছে অসম মেলা টু। গতিকে এনেধৰণৰ আমি যিবিলাকৰ ইলেকশ্যনৰ নিৰ্বাচন সময় আমি ইয়াত প্ৰতিশ্ৰুতি দিছে বা ৰাইজৰ অভাৱ অভিযোগবিলাক যিবিলাক আমাক মেমৰাণ্ডাম দিছে এই গোটেইখিনি মেমৰাণ্ডামবিলাকৰ আমি আঁচনিবিলাকৰ কাম ধৰিছে, কিছুমানৰ কাম প্ৰায় সম্পূৰ্ণ হৈছে, কিছুমানৰ কামবিলাকৰ আঁচনিবিলাক এতিয়া কৰি আছে।